ন্দ আপোনালোক আটাইলৈকে জনাইছোঁ শান্তিৰ হিয়া ভৰা অভিবাদন একমাত্ৰ পট নামৰ ইউটিউব চেনেলটিৰ মাধ্যমত ইতিমধ্যে ধাৰাবাহিকভাৱে চলাই অহা এই কুৰাণ মজিদৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ চাৰিশ আঠাইছ নং খণ্ডটিৰ মাজলৈ আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে স্বাগতম জনাইছো ইঞ্চাললাহ আমাৰ আজিৰে চাৰিশ আঠাইছ নং খণ্ডটি আমি আৰম্ভ কৰিম কুৰাণ মজিদৰ ঊনচল্লিছ নং চূৰা জুমাৰৰ পঞ্চাছ নং আয়তৰ পৰা গতিকে প্ৰিয় দৰ্শকবিন্দদিনৰ দৰে আমি সদায়ে আপোনালোকক আহ্বান জনাই আহিছো পৃথিৱীৰ একমাত্ৰ বাস্তৱ সত্য নিৰ্ভেজাল কোনো সন্দেহ ন নোহোৱা কথা বতৰাসমূহৰ মাজলৈ যিসমূহ কথা বতৰা আমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক স্বয়ং মহান আলাহৰ তৰফৰ পৰা মানৱ কল্যাণৰ অৰ্থে নাজিল হৈছে গতিকে কুৰাণ মজিদৰ এই বাস্তৱতাৰ ওপৰত আমি বিশ্বাস কৰি আহক আমি প্ৰত্যেকেই আমি পৰকালমুখী হ'বৰ বাবে পৰকালৰ বাবে আমি আশাবাদী হ'বলৈ পৃথিৱীত থকা সময়ছোৱাতেই আমি আল্লাহৰ কথা বতৰাসমূহৰ প্ৰতি সমৰ্পিত হওঁ প্ৰিয় দৰ্শকবিন্দ আমি আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে আমি ইতিমধ্যে যিহেতু বিগত এটা বছৰতকৈও অধিক কাল এই কুৰাণ মজিদৰ ধাৰাবাহিক অনুবাদ চৰ্চাৰ ভিডিঅ' প্ৰচাৰ কৰি আহিছোঁ আৰু আমাৰ প্ৰত্যেকটো ভিডিঅ'ৰ ডিটেইলছ এনালাইচিছ ডিটেইলছ ৰেফাৰেন্স সহকাৰে আমাৰ আন এগৰাকী আল্লাহৰ গোলাম ছৈয়দ ৰফ নামৰ এগৰাকী আমাৰ সতীৰ্থই ধাৰাবাহিকভাৱে তেখেতে ফেচবুকৰ তেখেতৰ লিখনি আগবঢ়াই আহিয়ে আছে গতিকে আপোনালোকৰ জ্ঞাতাৰ্থে আমি জনাব বিচাৰোঁ যে আপোনালোকে ছৈয়দ ৰফ নামটো টাইপ কৰি ফেচবুকত তেখেতৰ লিখনিসমূহ দৰ্শন কৰক কিয়নো সময়ৰ অভাৱৰ বাবে আমি অধিক ক্ৰছ ৰেফাৰেঞ্চ আমাৰ ভিডিঅ'সমূহত যিহেতু দিব পৰা নাই গতিকে প্ৰত্যেকটো আয়াতৰ ক্ৰছ ৰেফাৰেন্স সহকাৰে তেখেতে তেখেতৰ লিখনিত প্ৰতিটো ভিডিঅ'ৰ তেখেতে ডিটেইলছ বৰ্ণনা দাঙি ধৰি আহি আছে গতিকে আমি আপোনালোকক আহান জনাম যিসকলে আল্লাহৰ দ্বাৰা নাজিলকৃত এই বিস্ময়কৰ মহাগ্ৰন্থ আল কুৰাণৰ ওপৰত ইমান আনিছে বিশ্বাস আনিছে কথা বতৰাসমূহ পৰকালৰ বাবে যিসকল আশাবাদী তেনে লোকসকলে য'ত যিমানেই এনেধৰণৰ কুৰাণৰ উৎস পায় এই উৎসসমূহ আমি অধ্যয়ন কৰাৰ চেষ্টা কৰিব লাগে কিন্তু এটি কথা সদায় সতৰ্কতা আমি অৱলম্বন কৰাৰ প্ৰয়োজন আছে যে আমি অধ্যয়ন কৰিবলৈ যাওঁতে বা শুনিবলৈ যাওঁতে কথাসমূহ সেইসমূহ কথাহে আমি শুনাৰ প্ৰয়োজন বা বুজাৰ প্ৰয়োজন বা মনাৰ প্ৰয়োজন যিসমূহ কথা কেৱল আৰু কেৱল আল্লাহৰ কথা কিয়নো আল্লাহৰ কথাৰ নাম লৈ পৃথিৱীত বহুতো আল্লাহে নোকোৱা কথা আল্লাহৰ নামত প্ৰচাৰিত হৈ আছে আমাৰ বাৰ্তাবাহকে নোকোৱা কথা তেখেতৰ নামত প্ৰচাৰিত হৈ আছে এই দিশসমূহ আমি সতৰ্কতা অৱলম্বন নকৰিলে প্ৰকৃততে আমি যি সৰল পথৰ সন্ধানত আগবাঢ়িব বিচাৰিছোঁ সেই সৰল পথৰ পৰা আমি বিচলিত হোৱাৰ সম্ভাৱনা আছে গতিকে প্ৰিয় দৰ্শকবিন্দ এই আহ্বানেৰে আমি আপোনালোক সকলোকে স্বাগতম জনাই আহক ইনচা আল্লা আমি আৰম্ভ কৰোঁ আমাৰ আজিৰ চাৰিশ আঠাইছ নং খণ্ডটি রব্বি আউ জুবিকা মিন হামাজাতি সায়াতিন ও আউ যুবিকা রব্বি আইয়াহদুরুন রব্বি সাহলি সদরি ওয়াসিরলি আমরি ওয়াহলুল উকদাতাম মিন লিসানি ইয়াফকাহু কওলি রব্বি জিদনি ইলমান গতিকে আহক ইনশাআল্লাহ প্রিয় দর্শকবৃন্দ আমি আগবাড়ি যাও আমার আজির এই চারিশ নং খণ্ডটি কোরআন মজিদর উনচল্লিশ নং সুরা আজুমাৰৰ পঞ্চাছ নং আয়তৰ পৰা বিছমিল্লাহিৰ প্ৰিয় দৰ্শকবিন্দ বিষয়বস্তুৰ প্ৰসংগ আমি দেখিছো ইয়াৰ আগৰ আয়ত আল্লাহে কৈছে যে যেতিয়া মানুহৰ ওপৰত কোনো ধৰণৰ বিপদ পতিত হয় তেতিয়া তেনে বিপদত পৰা লোকে আল্লাহে কৈছে আমাক আহ্বান কৰে তাৰ পাছত আল্লাহে যেতিয়া তেনে বিপদগ্ৰস্ত লোকক তেখেতৰ কৰুণাৰ দ্বাৰা সেই বিপদ দূৰ কৰে তাৰ পাছত তেনে লোকে এই বিপদ দূৰ কৰাৰ ক্ৰেডিট আল্লাহক নিদি প্ৰকৃততে নিজৰ ওপৰত ন্যস্ত কৰে তেখেতে দাবী কৰিব বিচাৰে যে তেখেতৰ নিজ জ্ঞান তেখেতৰ নিজ ক্ৰেডিটৰ বাবেহে প্ৰকৃততে তেওঁ বিপদৰ পৰা পৰিত্ৰাণ পাইছে গতিকে ইয়াৰ আগৰ আয়াত অৰ্থাৎ ঊনপঞ্চাছ নং আয়াতত এই কথাসমূহ আল্লাহে বৰ্ণনা কৰিছে গতিকে ইয়াৰ মেছেজটো আমি খুব বুজাৰ চেষ্টা কৰিব লাগে যে প্ৰকৃততে আমাৰ নিজস্ব ক্ষমতা কিমান আছে আমাক যদি আল্লাহে নিদিয়ে আমি টকা পইচা অৰ্জন কৰিব পাৰিম নে নোৱাৰিম আমাৰ বিপদ আপদ যদি আল্লাহে দূৰ নকৰে আমি নিজে কৰিব পাৰিম নে নোৱাৰিম এই দিশটো প্ৰকৃততে আল্লাহে মানুহক বুজাব বিচাৰিছে যে মানুহ ইমানেই অকৃতজ্ঞ আলাহে কৰুণাৰ দ্বাৰা মানুহৰ বিপদ আপদ দূৰ কৰাৰ পাছতো মানুহে আল্লাহক পাহৰি যায় আল্লাহৰ সৈতে সমকক্ষ স্থাপন কৰি চিট কৰে আৰু ইয়াৰ আগৰ আয়ত যিসমূহ দিশ আল্লাহে উল্লেখ কৰিছে যে ক্ৰেডিট নিজৰ ওপৰত লোৱা ই হৈছে আন এক অন্যতম জঘন্য শিল কেনেদৰে জঘন্য শিল হৈছে বিপদ দূৰ কৰিছে আল্লাহে কিন্তু ক্ৰেডিট লৈছে নিজে গতিকে আল্লাহে কৰা কামটোৰ সমকক্ষ তেওঁ নিজেই হৈছে এই দিশবোৰ প্ৰিয় দৰ্শকবিন্দ আমি বিশ্লেষাত্মক দৃষ্টিভংগীৰে প্ৰতিটো আয়াতৰ মেছেজ প্ৰতিটো আয়তৰ দৰ্শন আমি বুজাৰ চেষ্টা কৰিব লাগে এই পৃথিৱীত মই মোৰ বুলিবলৈ প্ৰকৃততে একোৱেই নাই কোনো ক্ৰেডিটেই নাই এই দিশবোৰ আমি কুৰাণ মজিদ যিহেতু অধ্যয়ন কৰিবলৈ বহিছোঁ বুজিবলৈ চেষ্টা কৰিছোঁ গতিকে আমি সদায় আহ্বান কৰিছোঁ কুৰাণৰ আহ্বান কুৰাণৰ দাবী কুৰাণক আমি যেনেধৰণে পঢ়িব লাগে প্ৰকৃত বিশ্বাসীয়ে তেনেধৰণেহে কুৰাণ তিলাৱত কৰে কুৰাণ পঢ়ে আমি ইতিমধ্যে পাই আহিছোঁ হাক্কা তিলাৱা টি হি বুলি কৈছে এই কুৰাণে প্ৰকৃততে যেনেধৰণে দাবী কৰে ইয়াত পঢ়াত আমি তেনেধৰণে পঢ়িব লাগিব ধীৰ সুস্থিৰে আমি আল্লাহৰ ওচৰত কুৰাণ পাঠৰ আগতে আল্লাহৰ ওচৰত বিতাৰিত চৈতানৰ পৰা পৰিত্ৰাণ বিচাৰি ধীৰ সুস্থিৰে প্ৰতিটো আয়াত পঢ়ি তাৰ দৰ্শন তাৰ অৰ্থ কি ক'ব বিচাৰিছে সেই দিশটো প্ৰথমতে আমি বুজাৰ চেষ্টা কৰিব লাগে তাৰ পাছত যিমান এনেধৰণৰ আল্লাহৰ আদেশসূচক যিমানসমূহ ভাল কথা আছে সেইসমূহৰ ওপৰত আমি সমৰ্পিত হৈ আমাৰ নিজৰ জীৱনত বাস্তৱায়ন কৰিব লাগে গতিকে প্ৰিয় দৰ্শকবিন্দৰাণৰ ওপৰত যিহেতু আমি বিশ্বাস আনিছোঁ কুৰাণৰ কথা বতৰাৰ ওপৰত যিহেতু আমি সমৰ্পিত হৈছোঁ গতিকে কুৰাণক আমি সন্মান কৰিবলৈ শিকোৱা হওক সন্মান অৰ্থ আমি যোৱাকালি কোৱাৰ দৰে ইয়াক কাভাৰ কৰি ওপৰত ৰখাৰ সন্মানটো কোয়া নাই সন্মান করা হব যেতিয়া কোৰাণে যেনেধৰণে কোৰাণ টিলাওত করার দাবি কৰিছে আল্লাহে কোৰাণ পঢ়িবৰ বাবে নিৰ্দেশ দিছে ঠিক তেনেধৰণে ধরণে আমি কোৰাণ পঢ়ি ইয়াৰ কথা বতৰাসমূহক আমি মানি লোৱা কোনো প্ৰশ্ন নোহোৱাকৈ মানি লৈ আমাৰ জীৱনত বাস্তৱায়ন কৰিলেহে প্ৰকৃততে আল্লাহৰ দ্বাৰা নাজিলন মছজিদক আমি সন্মান কৰা বুজাব উপলুঙা কৰা বুজাই যোৱাটো খণ্ডত আমি এই দিশবোৰ আমি আলোচনা কৰিছিলো গতিকে আজিৰ পঞ্চাছ নং আয়তত আল্লাহে কৈছে কড কালা এই ইয়াৰ আগৰ যিটো ঘটনা যোৱাকালি আমি কাৰোণৰো আমি উদাহৰণ আপোনালোকৰ আগত দাঙি ধৰিছিলোঁ আঠাইছ নং চোৰাৰ গতিকে এনেধৰণে আল্লাহে বিপদ দূৰ কৰাৰ পিছত নিজে ক্ৰেডিট লোৱা বিষয়টোৰ ওপৰত আল্লাহে পঞ্চাছ নং আয়াতত কৈছে যে কড কা যে নিশ্চিতভাৱে এনেধৰণে কৈছিল আল্লা জিনা কাবলিহীন যিসকল সিহঁতৰ আগত আছিল তেওঁলোকেও এনেধৰণে বিপদ দূৰ কৰি দিয়াৰ পিছত প্ৰকৃততে নিজৰ জ্ঞান বুদ্ধিৰ বাবে বিপেদ বিপদমুক্ত হোৱা বুলি দাবী কৰা বিষয়টো ইয়াৰ আগতেও কৈছিল আমি কাৰোণৰ উদাহৰণো আমি আপোনালোকৰ আগত দাঙি ধৰিছিলোঁ গতিকে কৈছে কডকালা নিশ্চিতভাৱে এনে এনেদৰেই কৈছিল আল্লাহীনা মিন কাবলিহীন যিসকল সিহঁতৰ আগত আছিল গতিকে আল্লাহে কৈছে ফামা আগনা আন হোম মা কানু ইয়াক চিভুন ফামা আগনা কোনো কামত নাহে আন হোম বাবে মা কানু ইয়াক তেওঁলোকে উপাৰ্জন কৰিছে ইয়াক কষাবা উপাৰ্জন পার্থিব দিশটো বুজাব অৰ্থাৎ আল্লাহে কব বিচাৰিছে পৃথিৱীত থাকোতে যিমান টকা পয়সা ধন সম্পত্তি যিমান উপার্জন কৰিছে আল্লাহৰ যদি আমি প্ৰকৃত কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ শিকা নাই বা কৰা নাই তেনেলোকৰ এই পৃথিৱীত কৰা উপাৰ্জনৰ কোনো কামত নাহে ফা মা আগ না যে কোনো কামতেই নাহিব কোনো লাভতেই নাহিব আইন হোম সিহঁতৰ ওপৰত মা কাণুয়াক চি বুন যি তেওঁলোকে উপাৰ্জন কৰিছিল তাৰপাছৰ আয়ত কৈছে ফা আছাবাহোম ছেই আটো মা কাছাবু আমি কুৰাণ মজিদৰ আমি সদায় কৈ আহিছোঁ একেটা শব্দই প্ৰসংগৰ লগত অৰ্থৰ ভিন্নতা প্ৰকাশ কৰে পঞ্চাছ নং আয়াতত যিটো বিষয় আল্লাহে কৈছে যে কোনো কামত নাহিব যি তেওঁলোকে উপাৰ্জন কৰিছিল পৃথিৱীত এই আয়াতত কা বা শব্দয় প্রকৃত পার্থিব উপাৰ্জনৰ টকা পয়সা ধন সম্পত্তিৰ দিশটো উল্লেখ কৰিছে কিন্তু একটা শব্দয় এটা অন্য নং আয়ত আল্লাহে ব্যৱহাৰ কৰি কৈছে ফা আসা বা হোম সাই আটু পতিত হব ফা আছা বা হোম সিহঁতৰ উপর পতিত হব চাই আতু মহা জঘন্য মহা বিপদ দুরবস্থা পতিত হব মা কাছাবু যি তেওঁলোকে উপাৰ্জন কৰিছিল অৰ্থাৎ এই উপাৰ্জন বেয়া কামৰ দ্বাৰা বেয়া কামৰ দ্বাৰা যি উপাৰ্জন কৰি আল্লাহৰ ওচৰত সেই কামৰ ইনফৰমেশ্যন গৈছিল ৰেকৰ্ড হৈছিল সেই বেয়া কামৰ উপাৰ্জনৰ বিষয়ে কৈছে গতিকে সিহঁতৰ ওপৰত ভয়ংকৰ বিপদ পতিত হ'ব মা কাছাবু উপার্জন করেছিল বেয়া কাম কৰি তার বিনিময়ত ওয়া আল্লা জিনা জালামু আর যিসকলে অন্যায় করেছিল মিনহাউলাই এই যিসকলে অন্যায় কৰিছিল যি সকলে অন্যায় করেছিল মা কাশাবু গতি এই লোকসলার মাজত যিসকলে অন্যায় কৰিছিলৰ ওপৰতো পতিত হব এইটো নিশ্চয় সিহঁতৰ ওপৰতো পতিত হব চাই ভয়ংকৰ দুৰৱস্থা বিপদ শাস্তি পতিত হব মা কাছাবু যি যি বিষয় লৈ তেওঁলোকে বেয়া কৰ্মৰে যি উপাৰ্জন কৰিছিল এই মানুহবোৰৰ মাজৰ অন্যায়কাৰীসকলে নিশ্চয় সিহঁতৰ ওপৰতো জঘন্য এনেধৰণৰ বিপদ শাস্তি পতিত হব মা কাছাবু যি যি তেওঁলোকে উপাৰ্জন কৰিছিল পৃথিৱীত থাকোতে ৱা মাহ হোম বি মৰ যি জিন আৰু এই যে বিপদ পতিত হব বুলি কৈ আছে ৱা মাহ হোম আৰু সিহঁতে নোৱাৰিব বি মৰ যি জিন এই বিপদক প্ৰতিহত কৰিবৰ কাৰণে নিষ্কৰ্ম কৰিবৰ কাৰণে তাক বাধা দি ৰাখিবৰ কাৰণে সিহঁতে নোৱাৰিবা হোম বিমৰ তাৰপাছৰে তাত আল্লাহে কৈছে আৱা আলাম য়া আলামু আল্লাহে প্ৰশ্ন কৰিছে আৱা আলাম আলামু অথবা সিহঁতে কি নাজানে নেকি আন্না আল্লাহ সিহঁতে কি নাজানে নেকি যে আল্লাহে য়াবছু ৰিজকা লিমাইয়াশাউ যে আল্লাহে ইয়াবসুতু রিজকা যে জীবিকা প্রখস্ত করি দিয়ে লিমাইয়াশাউ জি জনক আল্লাহে বিসারে তেওঁৰ জীবিকা প্ৰখস্ত কৰি দিয়ে অৰ্থাৎ টকা পইচা ধন সম্পদ বহুতো দি দিয়ে আল্লাহে যাক বিচাৰে ৱা ইয়াক দিৰু আৰু কাৰোবাক সীমিত পৰিমাণত যি প্ৰয়োজন সেই পৰিমাণত দিয়ে অৰ্থাৎ টকা পইচা আল্লাহে আয়ত কৈছে সিহঁতে কি নাজানে নেকি যে আল্লাহে প্ৰশস্ত কৰি দিয়ে জীৱিকা যাক আলাহে বিচাৰে আৰু সংকুচিত কৰি দিয়ে সীমিত কৰি দিয়ে প্ৰয়োজন অনুসাৰে দিয়ে আল্লাহে যাক বিচাৰে নিশ্চয় ইয়াৰ মাজতেই আছে লা আন চিন্তা কৰিবলগীয়া বিষয় আছে লি কমিম সেইসকল জাতিৰ বাবে যিসকলে বিশ্বাস স্থাপন কৰে এতিয়া প্ৰিয় দৰ্শকবিন্দ আয়াতৰ বাস্তৱতা বুজিবৰ বাবে আমি আয়াত বাৰম্বাৰ পঢ়াৰ চেষ্টা কৰিব লাগিব ওপৰোৱাকে চালে চিম্পুল আল্লাহে কৈ আছে যে সিহঁতে কি নেজানে নেকি যে আলাহে যাক বিচাৰে তেওঁৰ জীৱিকা প্ৰশস্ত কৰি দিয়ে আৰু যাক বিচাৰে তেওঁৰ জীৱিকা সীমিত কৰি দিয়ে বা সংকুচিত কৰি দিয়ে অৰ্থাৎ কাৰোবাক বহুত টকা পইচা দিয়ে কাৰোবাক সেই পৰিমাণৰ টকা পইচা নিদিয়ে এই দিশটো কৈছে এই দিশটো কৈ আল্লাহে লগে লগে কৈছে ইকা নিশ্চয় এই কাৰোবাক বহুত টকা পইচা দিয়া কাৰোবাক কম টকা পইচা দিয়াৰ মাজতে আছে বহুতো চিন্তা কৰিবলগীয়া বিষয় শিক্ষা ৰিচাৰ্ছৰ মেটাৰছ আছে ইয়াৰ মাজত তাৰ বাবে যিয়ে কথা বতৰাবোৰ বিশ্বাস কৰিছে কি বিশ্বাস কৰিব লাগিব মূল বাস্তৱতা হৈছে যে আমি পৃথিৱীত যোনে যিমান টকাৰ মালিক হৈছিল এশ কোটি হাজাৰ কোটি এই টকা প্ৰকৃততে আল্ ইচ্ছা কৰাৰ বাবেহে কোনোবা এজন এই পৃথিৱীত ইমান টকাৰ ইমান ধন সম্পত্তিৰ মালিক হ'ব পাৰিছে আৰু কাৰোবাৰ যদি উপাৰ্জন সীমিত হৈ আছে তুলনামূলকভাৱে কম হৈ আছে সেই দিশটো প্ৰকৃততে আল্লাহৰ দ্বাৰা নিয়ন্ত্ৰিত হৈ আছে এই দিশটো বিশ্বাসী লোকসকলৰ বাবে চিন্তা কৰিবলগীয়া বুজিবলগীয়া শিক্ষা ল'ব লগা বহুত আছে যে এই পৃথিৱীৰ টকা পইচাৰ গৰাকী প্ৰকৃততে কৰ্তৃত্ব নিজৰ নহয় আল্লাহে দিয়াৰ বাবেহে কোনোবাই লাখ লাখ হাজাৰ হাজাৰ কোটি টকাৰ মালিক হ'ব পাৰিছে আৰু কাৰোবাৰ যদি তেনেধৰণৰ জীৱিকা সংকুচিত হৈছে সেই দিশটো প্ৰকৃততে আল্লাহৰ দ্বাৰা নিয়ন্ত্ৰিত হৈ থকাৰ বাবেই হৈছে এই কথাটো আমি বুজাৰ চেষ্টা কৰিব লাগিব নিজৰ ক্ৰেডিটৰ ওপৰত প্ৰকৃততে কোনেও এই পৃথিৱীত বহুত টকাৰ মালিক হ'ব নোৱাৰে বহুত ধন সম্পত্তিৰ কেতিয়াও মালিক হ'ব নোৱাৰে আৰু এই কথাটো সেইসকলেহে বিশ্বাস কৰিব যিসকলে ইয়োমিন আল্লাহৰ কথা বতৰাৰ ওপৰত বিশ্বাসকাৰীয়েহে এই কথাটো বিশ্বাস কৰিব যে টকা পইচা প্ৰকৃততে মই উপাৰ্জন কৰা নাই মোক দিয়া হৈছে আল্লাহে দিছে বা যদি মই সেই পৰিমাণৰ টকা পইচা নাই তেতিয়াও বিশ্বাসী লোকসকলে তাক একচেপ্ট কৰিব লাগিব যে আল্লাহে মোৰ কপালত এই পৰিমাণৰে ৰাখিছে সেইবাবেই মোৰ আৰ্থিক দিশৰ ফালৰ পৰা মই এই অৱস্থাত পৃথিৱীত আছোঁ মুঠতে টকা পইচা বহুত থাকিও ক্ৰেডিট নিজক লৈ মানুহ আত্মগৌৰৱী হ'ব নাপায় বা টকা পয়সা যদি সীমিত থাকে তেতিয়াও কিন্তু মানুষ আল্লাহর উপর ডিসেটিসফাইড হব না পায় এই দিকটা আমি এই আয়াতের বুঝার চেষ্টা করব তার আল্লাহে কৈছে বার্তাবাহক আদেশ দি ও তুমি কুয়া ইয়া ইবা দি যে হে মোর গোলামসকল আল্লাজিনা আশরাফু আইল যথেষ্ট শিক্ষা বুঝি বিষয় আছে এ আয়ত্রে আমি আহ্বান জানাম যাতে প্রত্যেকে আয়াত আয়াত সমূহ তীক্ষ্ণভাবে বুঝার চেষ্টা করে এই কৈছে কুল আল্লাহে আদেশ করেছে যে তুমি কুয়া ৰিচালাটৰ দায়িত্ব বহন কৰাজনক আল্লাহে কৈছে কল তুমি কোৱা ইয়াই দি হে মোৰ গোলাম আল্লাহীনা যিসকলে আশ্ৰাফু আলাহুচিহীন যিসকলে হিমালংঘন কৰিছে আল্লাহ আন ফুচিহীন তেওঁলোকৰ নিজৰ বিৰুদ্ধে হিমালংঘন অৰ্থাৎ আল্লাহৰ কথা বতৰা নুশুনাটোৱে হৈছে হিমালংঘন আল্লাহে যি পৰিসীমা বান্ধি ইয়াৰ ভিতৰত আমাক যিখিনি মহকামাত আয়াক দিছে সেই আয়াত আমি বাস্তৱায়ন নকৰাটোৱেই হৈছে প্ৰকৃততে হিমালংঘন তেনে হিমালংঘনকাৰীসকলক আল্লাহে কি কৈছে চাওক বাৰ্তাবাসক ক'বলৈ কৈছে তুমি কোৱা সেই মোৰ গোলামসকল সেইসকল গোলাম আল্লাহীনা আশ্ৰাফু আলহ আন ফুচিহিম যিসকলে হিমালংঘন কৰিছে তেওঁলোকৰ নিজৰ বিৰুদ্ধে হমতিন অর্থাৎ যে হিমালঙ্গন করেছে লান নিশ হয়ে না যায় মিৰ রহমিল্লাহি আল্লাহৰ করুণার পৰা যাতে নিশ হয়ে না যায় ইন আল্লাহ নিশ্চয় আল্লাহ নিশ্চয় আল্লাহে ক্ষমা কৰি দিয়ে বা জামিয়ান এনেধৰণে হিমালংঘন কাৰী হিমালংঘন কৰি যিমান তেওঁ পাপ অৰ্জন কৰিলে জুনু বা জামিয়ান এই গোটেই পাপবোৰক গোটেই অপৰাধবোৰক ইন আলাহিৰ নিশ্চয় আল্লাহে ক্ষমা কৰি দিয়ে জোন বা জামিয়ান এই গোটেই অপৰাধসমূহ একেলগ কৰি গোটেইবোৰকে আল্লাহে ক্ষমা কৰি দিয়ে গতিকে কৈছে হিমালংঘনকাৰীসকল তোমালোকে আল্লাহৰ কৰুণাৰ পৰা নিৰাশ নহবা যিহেতু তোমালোকে যিমান পাপ কৰিছা যিমান অপৰাধ কৰিছা গোটেইবোৰক আল্লাহে ক্ষমা কৰি দিয়ে ইনাহু হোৱা আৰু দফুৰ ৰেহি নিশ্চয় ইন্নাহু নিশ্চয় সেইজনে আল দফুর তেখেত পরম ক্ষমাহীন আর রহিম তেখেত পরম দয়ালু এতিয়া এ আয়তে সকল হিমালঙ্ঘনকারী যী যিসকলে আল্লাহর কথা কৰিছে তেওঁলোকক নিৰাশ হবলৈ মনা কৰিছে কিয়নো যে হিমালংঘন তেওঁলোকে যিমান পাপ অৰ্জন কৰিছিলে গোটেই পাপবোৰ আল্লাহে ক্ষমা কৰি দিব শর্ত কিন্তু পরবর্তী আয়াতত দিছে এনেই ক্ষমা করে নিদিয়ে যিমান এনে ধরণের কৰক করক আল্লাহৰ আল্লাহর বিরুদ্ধাচরণ যিমান যিয়ে করক নকরক আল্লাহ যেহেতু পরম ক্ষমাহীল পরম দয়ালু এই আয়াতত কৈছে যে এনে ধরনের সকু অপরাধ হিমালংঘনকারী সকল ক্ষমা করে দিব গতি হিমালংঘনকারী সকল যাতে আল্লাহর করুণার পৰা নিশ নহ কন্ডিশন আসছে পরবর্তী আয়াত হিমাল হিমালঙ্ঘনকারীর অপরাধ কি শর্ত আল্লাহ ক্ষমা করে আয়তত আয়াতত ওয়ানিবু ইলা যে তোমালকে সম্পূর্ণভাবে ঘুরি দিয়া আই যাওয়া ইলা রাব্বিকুম তোমাল প্রতিপালকর দিকে ওয়া আসলামু আর পূর্ণভাবে সমর্পিত হয়ে যাওয়া আল্লাহে যি কথা বতরা আদেশ নিষেধ দিছে। তার তোমালে সম্পূর্ণভাবে ঘুরি আসলামু আর প্ৰতি পূৰ্ণভাৱে সমৰ্পিত হৈ যোৱা মিন কবলি তার আগতেই কুমুল আজাবা তার আগতেই যে ইয়াটি কোমুল কোমুল আজাবা যে তোমালোকৰ ওচৰলৈ সেই শাস্তি আহ আগতেই তোমালকে সম্পূর্ণভাবে আল্লাহর দিক থেকে ঘুরি আল্লাহর কথা বতরার প্রতি পূর্ণ সমর্পিত হয়ে যাওয়া পূর্ণ সমর্পণ করে দিয়া তার আগতেই তোমালোকৰ ওসর শাস্তি আহি আগতেই কৰা সুম্মা অন্যথা লা তুন সারুন তার তোমাকে কোনো ধরনের সহায় নাপাবা গতিকে প্রিয় দর্শকবৃন্দ এই দুইটি আয়াত আমার যথেষ্ট উৎসাহজনক আয়াত যেহেতু আমি আল্লাহর কিতাবেই যে কোনো মানুহ ভুলর উদ্ধত নহয় ইনসান গতি মানুহ যেহেতু মানুষের ভুল হবই অপরাধ যিয়ে অপরাধ করক নকরক আল্লাহে কৈছে যীমালঙ্ঘন করিস গোটাই ব তোমালক ক্ষমা কৰি দিম গতিকে তোমালোক নিৰাশ নহবা চৰ্ত তোমালোকে পূৰ্ণভাৱে আল্লাহৰ দিশলৈ ঘূৰি আহা আর আল্লাহর কথা প্ৰতি সমৰ্পিত সমর্পিত যোৱা সমৰ্পিত সমর্পিত তাক মানি লোৱা আৰু তা বাস্তৱায়ন কৰা কোনো ধৰণৰ সিদবিহীনভাবে ইব্রাহিম আলাই মিল্লাত অনুসৰি ঘূৰি আহা আর সমর্পিত হৈ যোৱা তেওঁৰ প্ৰতি সেই বিপদ আহি পোৱাৰ আগতেই কিন্তু কৰিব কৈছে অৰ্থাৎ আমাৰ মানৱ দেহা সুস্থ হৈ থকা অৱস্থাতেই আমি এই কথা বতৰাবোৰ বিবেচনা কৰি চিন্তা কৰি আল্লাহৰ পথলৈ ঘূৰি আহিব লাগিব অন্যথা সেই বিপদ যেতিয়া আহি পৰিব তেতিয়া কিন্তু কৈছে চুম্বালা তুমচাৰণ তাৰ তেতিয়া কিন্তু তাৰ পাছত তোমালোকে কোনো ধৰণৰ সহায় নাপাবা গতিকে আল্লাহে মানুহক আৰু কিমান সুবিধা দিব সুবিধা হেল্প হেল্পৰ যিমানবোৰ দৰৱাজা আছে আল্লাহ সব অপেন কৰি ৰাখিছে মাথো এটি এটি দিছে তাৰ পাছতো যদি আমি বুজি না তেন্তে নিশ্চিতভাৱে হে অৱস্থা হব চুমা লা তুন চাৰণ তাৰপিছত কিন্তু আমি কোনো সহায় নাপাম গতিকে আমি এতিয়াই এই মুহূৰ্তত এই মুহূৰ্ততে এই আয়বোৰৰ প্ৰতি আমি সামুচি ধৰি আমাৰ জীৱন সলনি কৰাৰ চেষ্টা কৰোঁ আহক কাৰণ বিপদ কেতিয়া আহিব কোনো ক'ব নোৱাৰে আল্লাহে যি বিপদৰ কথা কৈছে সি মৃত্যুৰ বিপদ হ'ব পাৰে বা আন বিপদো যিয়ে বুজাইছে আল্লাহে কৈছে সেই বিপদ আহি পোৱাৰ আগতেই কিন্তু তোমালোকে দুৱাৰ অপেন আছে যিমান ভুল কৰিছা কোনো কথা নাই সব ক্ষমা করে দিব যেহেতু পরম ক্ষমাহিল কিন্তু যদি একে একে অবস্থাতেই থাকা আল্লাহর যদি ঘুরি নাহা আল্লাহর কথাবতার প্রতি সমর্পিত নোহাতে তোমাদের বিপদ আহি যাব তেতিয়া কিন্তু আল্লাহ দুৱাৰ বন্ধ করে দিব হেল্পিং ডোর সব বন্ধ হয়ে যাব তেতিয়া কিন্তু কোনো সহায় না এই কথাটো ইয়ার দ্বারা বুজাব বিচার তারপর আয়াতত কৈছে প্রসঙ্গর ধারাবাহিকতা একটাই ঘূৰি আহিবলৈ কৈছে আল্লাহৰ প্ৰতি সমৰ্পিত হ'বলৈ কৈছে তাৰপিছত কৈছে ইট্টেপা কৰা একেবাৰে যেনেকে কৈছে তেনেকে পিছে পিছে যোৱা আন জিলা ইলে যে তোমালোকৰ প্ৰতি মা উন জিলা ইলাই কুম তোমালোকৰ প্ৰতি যি নাজিল কৰা গৈছে মীৰ ৰাব্বিকুম তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা আচানা যিমান এই ভাল দিশবোৰ আল্লাহে ইয়াত বৰ্ণনা কৰি আছে আল্লাহৰ পথৰ নিৰ্দেশনা লগত ভিত্তি কৰি নিৰ্দেশনা দেখুৱাই যিমান ধৰণৰ ভাল কথা আল্লাহে উল্লেখ কৰিছে আন কোনো কিতাপত নহয় কিন্তু মা উঞ্জিলাইলাই কোম যি তোমালোকৰ প্ৰতি নাজিল কৰা গৈছে মীৰ ৰাব্বিকুম তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা ইত্যাবিও কেৱল আৰু কেৱল তাৰহে ইত্যেপা কৰা তার পিছে পিছে যেনেকে কৈছে তেনেকে করা মিন কাবলি তার আগতে আইয়া তি কোমুল আজাব বাঘ তাতান তার আগতে আই ইয়া আজাব যে তোমালোকৰ ওচৰলৈ শাস্তি আহি পাই বাঘ তাতান হঠাৎ আস্তি যাব তুম টা চরুণ আর তেতিয়া তোমালকে তা তোমালকে তোমালোকে ধৰিবই নারিবা কারণ বাগ তাতান বলে হঠাৎ আহিব কোনো মানুহক আল্লাহর এই বিপদ আল্লাহে নটিফাই করে পেলে নটিস দি বাঘ তাত হঠাৎ আহি যাব আর যেতে যে ওয়ান তেতিয়া তোমালকে ধরবই নোৱাৰিবা এই যে বিপদ আছে গতিকে এই মুহূর্তটো অহার আগতে আল্লাহে কৈছে ওয়াত্তাব্য তোমালে ইত্তেবা করা একে আয়াত আমি সদায় যে সূরা আরাফর তিন নম্বর আয়াতের ওয়াতাব্য মা উঞ্জিলা ইলাইকুম মির রাব্বিকুম একেটাই ইয়াত আহচানা শব্দ অৰ্থাৎ উত্তম আল্লাহৰ কথাত নিশ্চয় ই আল্লাহৰ উত্তম বাণী আন হাদিচ আমি পাই আহিছো সৰ্বোত্তম যিসমূহ কথা বতৰা আছে সেই কথা বতৰাসমূহক তোমালোকে ইত্যেবা কৰা বেলেগত নহ'ব কিন্তু যিটো তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা নাজি লৈছে তাক ইত্যেবা কৰিব কৈ আছে এই দিশটো আমি বাৰম্বাৰ এমফেচাইজ কৰিছো প্ৰিয় দৰ্শকবিন্দ পৰিধিৰ বাহিৰত ওলাই গলে নহব কিন্তু ধৰণৰ আল্লাহৰ নামত কথা বতৰা চলি আহিছে মিৰ বতরা নহয় কিন্তু তোমালোকৰ প্ৰতিপালকৰ তৰফৰ পৰা নাজিল কৰা নহয় গতিকে আয়াত বুজি আমাৰ জীৱন জীবনাদর্শ যদি আমি এতিয়াই সলনি কৰি নল আমাৰ জীৱন ব্যৱস্থাক যদি আমি সলনি কৰি নল আল্লাহে বারাম্বার শাস্তিৰ বিষয়ে উল্লেখ কৰিছে আৰু নিশ্চিতভাৱে এই এনেধৰণৰ সংঘটিত হ'বই যিহেতু আল্লাহে তেখেতৰ প্ৰতিশ্ৰুতি কেতিয়াও ভংগ নকৰে আমি পাই আহিছো আৰু এই দিশটো একেটা প্ৰসংগৰ লগতেই কৈ আছে যে সেই বিপদ অহাৰ আগতেই হঠাৎ বিপদ আহি পোৱাৰ আগতেই যে তোমালোকে এই কুৰাণৰ ইত্যেপা কৰা বিপদ এনে এনে এক অবস্থাত আহিব যে তোমালোকে ধরবই নোৱাৰিবা পরবর্তী আয়াতো প্রসঙ্গর হে ধারাবাহিকতার কৈছে আন তাকু নো নাপসুন তাকুলো তাকুলা নাপসুন যাতে কোনো মানুহে কব নয় ইয়া হাসরাতা যে হে মূর দুর্ভোগিয়া কপাল আলা মা ফর ফি জম্বিল্লাহি হে মূর দুর্ভোগিয়া কপাল আলাম মা ফারু যুক মই নেগলেক্ট করেছিল যুক মই গুরুত্ব দিয়া নাছিল মা ফারু ফি জমবিল্লাহি আল্লাহ সন্দৰ্ভত যু বিষয়ত মই গুরুত্ব দিয়া নাছিল হে মোৰ দুর্ভোগিয়া কপাল ইয়া হাসরাতা যাতে কব নয় আল্লাহে সব কিমান খুলি দিছে কথা বতরাবর প্ৰথমতে কৈছে যিমান তোমালোকে ডাঙৰ সীমা লংঘন কৰাইছে তোমালোকে নিৰাশ নহবা চব আল্লাহে মাফ কৰি দিবা চৰ্ত দিলে যে আল্লাহৰ কথাৰ প্ৰতি ঘূৰি আহা কেতিয়া ঘূৰি আহিবা সেই বিপদ হঠাৎ বিপদ আহি পোৱাৰ আগতে যাতে তোমালোকে কব নোৱাৰা আন তাকো না নাপচোন যাতে কোনো মানুহে কব নোৱাৰে ইয়াৰ সাজৰাতা যাতে কব লগা নহয় কোনো মানুহে যাতে কব লগা নহয় ইয়াৰ সাজৰাতা সেই মোৰ দুৰ্ভগীয়া কপাল আলা মা ফারাততু ফি যামবিল্লাহ আল্লাহ হামদরবিও হndor কথা কথাবতা হমূহক যে মই নেগলেক্ট কৰিছিলু গুরুত্ব দিয়া নাছিলু ওয়াইন কুন্তু গটিকে নিশ্চয় মই লামিনাল লমেনা সখিরিন গটিকে নিশ্চয় মই আল্লাহৰ কথাবতার উপলুঙা কৰা লোককলৰ মাজৰ নিশ্চয় মই এজন স্বীকার কৰি লৈছোঁ আৰু এই উপলুঙা চাহ খিৰিণ নিশ্চয় লামিন চাহ খিৰিণ যে নিশ্চয় মই সেই উপলুঙাকাৰীসকলৰ মাজৰ ময়ো এজন আছিলোঁ কিয়নো আল্লাহ সন্দৰ্ভৰ সন্দৰ্ভৰ কথা বতৰাসমূহ মই যেনেধৰণে গুৰুত্ব দিব লাগিছিল গুৰুত্ব দিয়া নাছিলোঁ মই নেগলেক্ট কৰি আছিলোঁ গতিকে আল্লাহর কথা আল্লাহর আয়াত উপলুঙাৰ দিশটো আমি বিস্তারিতভাবে যোৱাটো খণ্ডত আমি আপোনালোকৰ সন্মুখত চৰ্চালৈ আনিছোঁ গতিকে এই দিশটো আমি খুব ভাল ধৰণে বুজিব লাগিব যে আল্লাহে কিয় উপলুঙাৰ কথাটো কৈ আছে উপলুঙা আন একো নহয় আমি কৈছো কোৰাণৰ যি দাবী আছে ইয়াক লাগিব যেনেধৰণে মানিব লাগিব এয়া হৈছে আল্লাহ নির্ধারিত কুড়ান দাবী সেই নকৰি জীৱিত জীবিত পথৰ পথর বাবে প্ৰেৰণ কৰা কুড়ান যদি আমি মৃতকর বাবে ব্যৱহাৰ কৰোঁ একো নুবুজাকে যদি স্বভাৱৰ আশাত যদি আমি খতমৰ ওপৰত খতম দি থাকোঁ এইবোৰ আন একো নহয় এনে লোকসকলকে আল্লাহে আল্লাহে বুলি কৈছে উপলুঙা তাড়ি আমাক কৈ আহিছো আমাক বহুত সুমুৱাই দিছে এটা আটাইতকৈ ডাঙৰ বিষয় আমাৰ মন মগজুত ভৰাই দিছে সেইটো হৈছে চাব বা নেকি বহুত দেখুৱাই দিছে পাহাৰৰ সমানো আমাক নেকি দেখুৱাই দিছে আমুকটো কাম কৰিলে পাহাৰ সদৃশ আমাৰ নেকি আহিব নেকি নেকি বুলি এটা কনচেপ্ট আমাৰ চাব ভৰাই দিলে বিষয়টো কিন্তু সম্পূৰ্ণ ওলোটা আমি নেকিৰ পিছত দৌৰাৰ প্ৰয়োজন নাই সৎ কৰ্ম কৰো নেকি আমাৰ পিছত দৌৰিব আমি নেকি নেকি বলি আমি দৌড়ার প্রয়োজন নাই আল্লাহর প্রতি সমর্পিত হও আল্লাহর কথা বতরা আদেশ সময় এককভাবেহীনভাবে আমি করে যাও কিমান নেকি লাগে নেকি আমার কর্মর আমার নেকি দৌড়ি থাকিব সব রেকর্ডত যাব এই কিন্তু আমি বুজিব লাগিব নুবুজাকে কোরআন পঢ়িলেও সরফে প্রতি দশ নেকি এনে ধরণের যেতিয়া আমার শিক্ষা দিয়া যাব কোন মানুহে ইমান কষ্ট কৰি পেলে আমার আমি বুজি নোপোৱা এটা ভাষাক বাবে চেষ্টা অসমীয়াতে হোক বা হওক কিয় মানুহক নেকিহে লাগে এটা হরফত এক নেকি পুৰাণ মজিদ এক খতম দিলে কিমান হৰফ আছে কেলকুলেটৰো ভাগৰি যাব কিমান নেকি পাব কথা তেনে নহয় প্ৰিয় দৰ্শক বৃন্দ আমি কৈছো আল্লাহৰ আদেশ আমি একনিষ্ঠভাৱে আমি পালন কৰোঁ নেকি আমাৰ পিছত কৰ্মৰ পিছে পিছে আমাৰ নেকি দৌৰি থাকিব আৰু তেনেধৰণৰ সৎ কৰ্মই বিনিময়ত অহা নেকিহে আমাক পৰকাল সুষময় কৰিব এই বাস্তৱিকতাবোৰ প্ৰিয়দৰ্শকবৃন্দ আমি বুজিব লাগে এনে আমাক কুৰাণৰ বাহিৰৰ বহুতো কনচেপ্ট দি আমাক প্ৰকৃততে কুৰাণৰ পৰা আমাক আঁতৰাই দিলে মূল কনচেপ্ট আমি সাধ্যানুসৰি এই দিশবোৰ আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিছো বিবেচনা প্ৰত্যেকেই নিজে নিজে কৰক লাইন কোনো বস্তিৰ কিন্তু আমি কথা কোৱা নাই কুৰাণে যি মেছেজ দিছে সেই মেছেজে আমি দাঙি ধৰাৰ চেষ্টা কৰিছো তাৰপিছত কৈছে যাতে কোনো মানুহৰ এনে এটা অৱস্থা নহয় যে ক'বলৈ হাই মোৰ দুৰ্ভগীয়া কপাল যে মই আল্লাহৰ এই কথা বতৰাৰ ওপৰত যে মই নেগলেক্ট কৰি আছিলোঁ আৰু গতিকে মই এনেধৰণৰ উপলঙাকাৰীসকলৰ ময়ো অন্তৰ্ভুক্ত হৈ পৰিলোঁ অ অথবা তাকোলা অথবা যাতে ক'ব লগা নহয় তাকোলা লাও আনালা হাদানী যদি আল্লাহে মোক পৰিচালিত কৰিলেহেঁতেন লা কোনটো মৃণাল মোতাকিনিন তেতিয়াতো মই মুটাকি হ'লোহেতেন আল্লাহে পরিচালনা করার কথা আমি পৃথিবী থাকুতে কুড়ান মজিদর দ্বারা আমি বুজার চেষ্টা করিয়ামতর এনেকে এনেক এই মাইন্ডত একু লাভ নহব আল্লাহে কিন্তু একু সহায় আল্লাহে পরিচালিত করে আল্লাহে যদি সিরাতাল মুস্তাকিম স্বয়ং আল্লাহে পরিচালিত কোনো মানুষে নিজে যাব নোৱাৰে আমি বহুত চর্চা করছো এই দিকবর গতিকে সেই দিশটো আমি পৃথিৱীত বাচি থাকি থকা অৱস্থাতে কুৰাণৰ আধাৰত চিন্তা কৰোঁ আৰু কিয় মতৰ ময়দানত আমি কপাল থোকাৰি থুকাৰি এই কথাবোৰ কৈ থাকি কিয় মতৰ মাতত একো লাভ নাই আল্লাহৰ যি ডিচিশ্যন ফাইনেল তাক কোনো ৰদ বদল নহয় গতিকে সেইটো এটা দিশ ক'লে আৰু এটা দিশ আল্লাহে দেখুৱাইছে আও অথবা তাকো লাভ যাতে কোনো মানুহে এনেধৰণৰ ক'ব লগা এটা পৰিস্থিতি নহয় হি না তারা যেতিয়া সিহঁতে দেখিবলৈ পাব আল আজাবা যেতিয়া সিহঁতে এই কিয়ামত শাস্তি যেতিয়া দেখাবলৈ পাব দেখা পাব লাও আন্না লি কাৰ্ৰাতান লাও আন্না লি কাৰ্ৰাতান মোৰ বাবে যদি আৰু এটা থাকিলে থাকিলেহেঁতেন এটা যদি মই আৰু অৱকাশ পালোহেঁতেন ফা আকৌ না মিনাল মহচিন তেতিয়া নিশ্চিতভাৱে মই কৰ্তব্য পৰায়ণসকলৰ ময়ো অন্তৰ্ভুক্ত হৈ গ'লোহেঁতেন আল্লাহে কৈছে বালা ন নহয় বৰং কাদ নিশ্চয় আহিছিলে এতিয়া তোমালোকে কপাল ঠুকাৰি থাকি লাভ নাই বালা নহয় বৰং কা আত কা নিশ্চয় তোমাৰ ওচৰলৈ আহিছিল প্ৰিয়দৰ্শকবিন্দ ইয়াত কা ছেকেণ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ ব্যৱহাৰ কৰিছে আমি কৈ আহিছো কুৰাণে কথা বতৰাবোৰ সদায় ইণ্ডিভিজুৱেলী ব্যক্তি বিশেষক কৈ আছে এই কা কিন্তু বাৰ্তা বহাগ্ৰস্ত চলেচলক কোৱা নাই ইণ্ডিভিজুৱেল পাঠক যিয়ে কুৰাণ পঢ়ি আছে তেওঁক কৈছে তেওঁক অৰ্থাৎ আল্লাহে দেখুৱাইছে যিসকল বিপদগামী লোক ইয়াৰ প্ৰসংগটো আমি চাব লাগিব গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ কথা ক'ব যদি মোক আল্লাহে পৰিচালিত কৰিলেহেঁতেন মোৰ আজি অৱস্থা নহ'লেহেঁতেন ইত্যাদি ইত্যাদি আমি দেখিলোঁ তিনি চাৰিটামান কথা ইয়াত আহিছে আলাহৰ ফালৰ পৰা কোৱা গৈছে বালা নহয় বৰং কটকা নিশ্চয় তোমাৰ ওচৰলৈ আহিছিল আয়ি মোৰ আয়াত তেতিয়া তাক তুমি অগ্ৰাহ্য কৰিলা নেগলেক্ট কৰিলা পট্টা নিদিলা তেতিয়া বৰ্তা আৰু নিজেই তুমি বহুত জনা দেখুৱালা কাৰণ বহুত পইণ্ট বহুত উৰাণত অকলে থাকিব নোৱাৰি ইয়াৰ লগত আমি যোৱাকালিও পাই আহিছো কুৰানৰ লগত এছিয়েট কৰিবই লাগিব গতিকে কৈছে ৱাস্তাক বাৰ্তা আৰু তুমি নিজকে বহুত আত্মগৌৰৱ আত্ম অহংকাৰী তোমাৰ নিজৰ যি স্থিতি কুৰাণৰ বাহিৰত তাতে তুমি থাকিলা ৱাস্তাক বাৰা ৱা কোনটা মিনাল্কান আৰু তেতিয়াই তুমি হৈ পৰিলা মিনাল্কান অগ্ৰাহ্যকাৰী অস্বীকাৰীসকলৰ মাজত তুমিও হৈ পৰিলা প্ৰতিকাৰুল্লাহ প্ৰিয় দৰ্শকবিন্দ আমাৰ আজি এই অনুবাদৰ চৰ্চাৰ ধাৰাবাহিকতা আমি ইমানতে সমাপ্ত কৰিব বিচাৰিছো ইনচা আল্লাহ পৰৱৰ্তী খণ্ডত পৰৱৰ্তী আয়তৰ পৰা আমি আগবাঢ়ি যোৱাৰ চেষ্টা কৰিম আৰু আমি আহ্বান জনাম প্ৰতিটো আয়তৰ বাস্তৱতা বুজাৰ বাবে ইয়াৰ দৰ্শন বুজাৰ বাবে আৰু মনাৰ বাবে প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি আমাৰ আহ্বান আহক আপোনালোকে কুৰাণ মজিদৰ ভিতৰলৈ আৰু আয়তক লৈ তাদাবোৰ কৰক চিন্তা কৰক গৱেষণা কৰক ইনচা আল্লাহ আল্লাহে আমাক সঠিক পথত পৰিচালিত কৰাবানা آمَنَّا بِمَا أَنْجَلْتَ وَاتَّبَعَنَا الرَّسُولَ فَاتُّبْنَا مَعَ الصَّاهِدِينَ وَمَا عَلَيْنَا إِلَّا الْبَلَاغُ وَمَا توفيق إِلَّا بِاللَّهِ